মন করিলেই চন, বাকৰি মাতিলে ধন, কথাৰে নহয় কামেৰে বুজাই দিছে এগৰাকী কৰ্মোদ্যমী মহিলাই। ভোট জলকীয়া খেতি কৰি উপাৰ্জন লাখে লাখে টকা, কোন এইগৰাকী লাখপতি মহিলা? তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ মাজত থকা সীমামূৰীয়া অঞ্চল হৈছে মাটিয়াখানা গাঁও। তিনিচুকীয়া চহৰৰ পৰা প্ৰায় 20 কিলোমিটাৰ দূৰত্বত অৱস্থিত মাটিয়াখানা অঞ্চলটো বিখ্যাত চাহ খেতিৰ বাবে। চাহ খেতি কৰিয়েই গ্ৰামাঞ্চলৰ লোকসকলে স্বাৱলম্বী হৈ আহিছে। কিন্তু আজিৰ পৰা প্ৰায় 10 বছৰ পূৰ্বে এইগৰাকী মহিলাই অঞ্চলটোত আনি দিছে এক কৃষি জাগৰণ। নিজ চাহ বাগিচাখন উচ্ছেদ কৰি নতুনকৈ আৰম্ভ কৰিছিল ভোট জলকীয়াৰ খেতি। এতিয়া এই ভোট জলকীয়াৰ খেতিৰে মহিলাগৰাকী হৈছে আৰ্থিকভাৱে স্বাৱলম্বী, উপাৰ্জন কৰিবলৈ সক্ষম হৈছে লাখে লাখে টকা। ভোট জলকীয়া খেতিৰে এতিয়া কৃষি বিপ্লৱৰ সূচনা কৰিছে তিনিচুকীয়া জিলাত এগৰাকী মহিলাই। মহিলাগৰাকীৰ নাম হৈছে ঝৰ্ণালী শইকীয়া হাজৰিকা। তিনিচুকীয়া জিলাৰ মাটিয়াখানা অঞ্চলত এতিয়া এক বৃহৎ ভূমিত তেখেতে কৰিছে ভোট জলকীয়া খেতি। বহু বছৰৰ পৰা ভোট জলকীয়া খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হোৱাৰ লগতে বহুকেইটা যি পৰিয়াল আছে, এই পৰিয়ালসমূহক তেখেতে এতিয়া স্বাৱলম্বী কৰিবলৈ সক্ষম হৈছে, সংস্থাপন দিছে। বাইদেউগৰাকীৰ সৈতে মই দুআষাৰ কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ, প্ৰথমে আপোনাক আমি স্বাগতম জনাইছোঁ। আপুনি এতিয়া যথেষ্ট ব্যস্ত জলকীয়া চিঙা কাৰ্যত। জলকীয়া আপুনি এই খেতি কিমান বিঘা খেতি কৰিছে? 4 বিঘাৰ ওপৰত হ'ব। আৰু জলকীয়া খেতি কৰা এই যিবোৰ উৎপাদন হোৱা জলকীয়াবোৰ আপোনালোকে ক'ত ৰপ্তানি কৰে? এইখিনি আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টতে কৰা হয়, ফেক্টৰী আছে বা বিভিন্ন বজাৰলৈ দিয়া হয়। যিখিনি সাপ্তাহিক বজাৰ, কিছুমান ধৰক বাহিৰত মানে গুৱাহাটী, নগাঁও এইফালেও পঠিওৱা হয়, কিন্তু সেইখিনি আমাৰ বজাৰৰ কাৰণে। আৰু যিখিনি আমি একগোট কৰোঁ বা নিজৰ বাৰীৰ যিখিনি এইখিনি সৰহ সংখ্যক জলকীয়া উৎপাদন হয়, সেইখিনি আমি ফেক্টৰীত দিয়া হয়। জলকীয়া খেতি কৰাৰ পূৰ্বে আপুনি কি কৰিছিল? জলকীয়া খেতি কৰাৰ পূৰ্বে আমাৰ এইখিনি অঞ্চলত বাগান আছিলে। যিখিনি বাগানৰ পৰা আমাৰ উৎপাদনটো অকণমান কম হয় বা আমি যিমানখিনি উৎপাদন কৰিব লাগিছিল, যিমানখিনি আৰ্থিক আমি সংগ্ৰহ কৰিব লাগিছিল, হয়তো সিমানখিনি হোৱা নাছিল। তো আমি কম সংখ্যক কৰি যেতিয়া দেখিলোঁ যে জলকীয়াটোত আমাৰ অধিক উৎপাদন হৈছে বা আমাৰ অৰ্থ আমি বেছি সংগ্ৰহ কৰিব পাৰিছোঁ, তো সেইকাৰণে আমি গোটেই বাগানখিনি আমি উঠাই পেলাই এতিয়া ইয়াত জলকীয়া কৰিবলৈ আৰম্ভ কৰিছোঁ। জলকীয়া খেতি কৰা কেইবছৰ হ'ল? জলকীয়া খেতি কৰা এতিয়া প্ৰায় 10-12 বছৰ বেছিয়ে হ'ল। ধাৰাবাহিকভাৱে কৰি আছোঁ, কিন্তু তেতিয়া আমাৰ অলপ কম কম আছিল আৰু এতিয়া আমি অকণমান বহলভাৱে কৰিবলৈ লৈছোঁ। জলকীয়া খেতিসমূহৰ জৰিয়তে আপোনালোকে এতিয়া আৰ্থিকভাৱে স্বাৱলম্বী হৈছে, নহয় জানো? ইয়াৰ পূৰ্বে যেতিয়া আপোনাৰ চাহ বাগান আছিলে তেতিয়া কেনেধৰণৰ পৰিৱেশ আছিলে ঘৰত আৰু এতিয়া কেনেধৰণৰ? তেতিয়া হয়তো আমাৰ বহুত ভাবিবলগীয়া আছিলে, কাৰণ হয়তো আমাৰ তেতিয়া বহুতখিনি কষ্টও হৈছিল আৰু কিছুমান ধৰক আমাৰ খৰচ পাতি কৰাৰ ক্ষেত্ৰত আমি অকণমান ভাবিবলগীয়া হৈছিলে। কিন্তু এতিয়া যিহেতু সেইখিনি আমাৰ সম্ভৱ হেৰি হোৱা নাই, কাৰণ এতিয়া আমি ল'ৰা ছোৱালী দুটাও ধুনীয়াকৈ স্কুলত পঢ়োৱা মেলা বা ফ্ৰিজ পাতি পা আদি কৰি নিজৰ যিখিনি সামগ্ৰী সেইখিনি আমি নিশ্চিন্তভাৱে আমি খৰচ কৰিব পৰাকৈ মানে স্বাৱলম্বী হৈছোঁ বুলি ভাবিছোঁ। আৰু আপোনাৰ ইয়াত এতিয়া কেইটাকৈ পৰিয়াল বা ওচৰ চুবুৰীয়া নিবনুৱা এই ওচৰ চুবুৰীয়া ইয়াত নিয়োজিত হৈ আছে? ইয়াত প্ৰায় 15-20 ঘৰমান আমাৰ ইয়াত জড়িত হৈ আছে মানে মোৰ সৈতে, কাৰণ বাৰীখনত কাম কৰাৰ পৰা আদি কৰি গোটেই জলকীয়া চিঙা বিভিন্ন কামত সহায় সহযোগিতা সিহঁতি আমাক আগবঢ়াইছে। ধন্যবাদ জনাইছোঁ। মোৰ সহযোগী দেখা পাব, মোৰ পিছফালে যদি চাই এয়া বৃহৎ পৰিসৰত জলকীয়াৰ খেতি আছে আৰু এতিয়াও ইয়াৰ যিসকল স্থানীয় যুৱক আছে বা মহিলাসকল আছে, এই ঝৰ্ণালী শইকীয়া হাজৰিকাৰ নেতৃত্বত প্ৰচেষ্টাত এই জলকীয়া বাৰীত নিজে কৰ্মৰ বাবে কাম কৰি আছে আৰু নিজে আৰ্থিকভাৱে স্বাৱলম্বী হৈছে।